নমস্কাৰ বন্ধুসকল সুনীল ৰাণাৰ এই ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছো। তো বন্ধুসকল আজি মই আপোনাক জনাবলৈ গৈছো গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড যিটো কমন এণ্ট্ৰেন্স টেষ্ট, এই বি এড কমন এণ্ট্ৰেন্স টেষ্টৰ লগত জড়িত সকলো কথা, যেনে আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব, পাৰ্চেণ্টেজ কিমান লাগিব, এপ্লিকেশ্যন ফি কিমান দিব লাগিব, লাষ্ট ডেট কেতিয়া আৰু কেতিয়া এই এক্সামটো তেওঁলোকে কণ্ডাক্ট কৰিব, আৰু এই এক্সামৰ পেটাৰ্ণ কেনেধৰণৰ হ'ব, চিলেবাছ কি ফ'ল' কৰিব লাগিব, সকলো ধৰণৰ কথা। অৰ্থাৎ এই জি ইউ অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো বি এড কমন এণ্ট্ৰেন্স টেষ্ট যিটো হ'ব, এই কমন এণ্ট্ৰেন্স টেষ্টৰ লগত জড়িত সকলো বিতং তথ্য মই এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ গৈছোঁ। তো ভিডিওটি বহুত হব প্রয়োজনীয়, ভিডিওটি শেষলৈকে চাব, আৰু যদি ভিডিওটি ভাল লাগে লাইক শেয়ার কমেন্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত যদি মোৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি মোক আগলৈ এনে ধৰণৰ নতুন নতুন ভিডিও বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলো। তো বলক আজি মোৰ ভিডিওটিলে আমি আগবাঢ়ো। তো বন্ধুসকল আপোনালোকে সকলোৱে যেনে গুৱাহাটী ইউনিভাৰ্চিটি হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটি হওক, বি এড কৰিবলৈ হ'লে আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব আপোনালোকে সকলোৱে জানে। বি এ, বি কম বা বি এছ চি অৰ্থাৎ গ্ৰেজুৱেশ্যন হ'বই লাগিব, আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যন হ'লেই নহ'ব, তাত পাৰ্চেণ্টেজ তেওঁলোকে বান্ধি দিছে, পাৰ্চেণ্টেজ 50% হ'বই লাগিব। কিন্তু এছ টি, এছ চি, অ' বি চি, এম অ' বি চি যিবিলাক ৰিজাৰ্ভ কেটেগৰী তেওঁলোকৰ কাৰণে কিন্তু 45% হ'লেই হ'ব, আৰু গ্ৰেজুৱেশ্যন হ'ব লাগিব, 50% থাকিব লাগিব। যদি আপুনি ৰিজাৰ্ভ কেটেগৰী তেতিয়াহ'লে 45% হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। তো এইটো আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড কমন এণ্ট্ৰেন্স টেষ্ট এক্সামটো দিবৰ কাৰণে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া। তো বন্ধুসকল আমি যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ কমন এণ্ট্ৰেন্স টেষ্টৰ যিটো চিলেবাছ, সেই চিলেবাছটো আমি যদি চাবলৈ যাওঁ, তাত চাৰিটা ছেগমেণ্টত তেওঁলোকে ভাগ কৰি দিছে, অৰ্থাৎ চাৰিটা ছেকশ্যন ভাগ কৰি দিছে। প্ৰথম ছেকশ্যনটো হৈছে ইংলিছ গ্ৰামাৰ। ইংলিছ গ্ৰামাৰৰ পৰা তেওঁলোকে 120 মাৰ্কছৰ কুৱেশ্যন কাটিব, 30টা কুৱেশ্যন কাটিব ইংলিছ গ্ৰামাৰৰ পৰা, 30টা কুৱেশ্যন আপোনালোকৰ প্ৰত্যেকটো কুৱেশ্যনৰ এগেইনষ্টত 4 নম্বৰ যিহেতুকে, তো 120 নম্বৰৰ প্ৰশ্ন আহিব ইংলিছ গ্ৰামাৰৰ পৰা, নেৰেশ্যন, ভইচ বা অন্যান্য যিবোৰ ইংলিছ গ্ৰামাৰ আছে তাৰ পৰা আপোনালোকে 120 নম্বৰ আহিব। আৰু দ্বিতীয়টো ছেগমেণ্টটো হৈছে বন্ধুসকল যিটো আপোনালোকৰ জি কে, অৰ্থাৎ জি কে আৰু যিটো আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ, জি কে আৰু কাৰেণ্ট এফেয়াৰ্ছৰ পৰা 120 মাৰ্কছ আহিব। তো জি কে আপোনালোকৰ জেনেৰেল নলেজ আছামৰ হওক বা ইণ্ডিয়াৰ হওক বা অন্যান্য যিবিলাক আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছ লগতে জি কে, এই সকলোবোৰৰ পৰা আপোনালোকৰ তো 30টা কুৱেশ্যন আহিব আৰু 120 নম্বৰৰ প্ৰশ্ন আহিব। তো বন্ধুসকল তৃতীয়টো ছেগমেণ্ট যদি আমি চাবলৈ যাওঁ, তাত আপোনালোকৰ নিউমেৰিকেল এবিলিটি অৰ্থাৎ মেথছৰ পৰা 30 কুৱেশ্যন আহিব, অৰ্থাৎ 30টা কুৱেশ্যন আহিব তাত, তো তাৰ পৰা আপোনালোকে 120 নম্বৰ প্ৰশ্ন আহিব। তো বন্ধুসকল আমি যদি 4 নম্বৰ ছেগমেণ্টটো যদি আমি চাবলৈ যাওঁ, এডুকেশ্যনৰ যিটো কাৰেণ্ট এফেয়াৰ্ছ অৰ্থাৎ লেটেষ্ট অন এডুকেশ্যন অৰ্থাৎ এডুকেশ্যনৰ লগত জড়িত লেটেষ্ট কি আছে, যেনে NEP 2020 বা সমগ্ৰ শিক্ষা অভিযান, SSS সৰ্বশিক্ষা অভিযান বা তেনেধৰণৰ শিক্ষাৰ লগত জড়িত, শিক্ষাৰ লগত সংগতি থকা যিবোৰ লেটেষ্ট আপডেট আছে তাৰ পৰা আপোনালোকৰ যিটো 10টা কুৱেশ্যন আহিব, 10টা কুৱেশ্যন আপোনাৰ 40 নম্বৰৰ প্ৰশ্ন আহিব। তো বন্ধুসকল এইটো আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো বি এড কমন এণ্ট্ৰেন্স টেষ্টৰ যিটো চিলেবাছ। তো বন্ধুসকল এতিয়া আমি জানিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো কমন এণ্ট্ৰেন্স টেষ্ট হ'ব বি এডৰ কাৰণে, তো এই বি এড কমন এণ্ট্ৰেন্স টেষ্টৰ এক্সাম পেটাৰ্ণটো কি হ'ব। তো বন্ধুসকল মই আপোনাক জনাই দিওঁ, বি এড কমন এণ্ট্ৰেন্স এক্সামৰ যিটো এক্সাম পেটাৰ্ণ, সেই এক্সাম পেটাৰ্ণটো হ'ব টোটেল 400 মাৰ্কছৰ কুৱেশ্যন আহিব আপোনালোকৰ, 400 মাৰ্কছৰ আপোনালোকৰ এক্সাম হ'ব, 400 মাৰ্কছৰ ভিতৰত আপোনালোকৰ টোটেল 100 কুৱেশ্যন থাকিব, অৰ্থাৎ প্ৰত্যেকটো কুৱেশ্যনৰ এগেইনষ্টত আপোনালোকে 4 নম্বৰকৈ আপোনালোকৰ মাৰ্কছ থাকিব, আৰু সকলো কুৱেশ্যনেই আপোনালোকৰ যিটো মাল্টিপল চইচ হ'ব, আপোনালোকে OMR ফিল আপ কৰিব লাগিব, MCQ আকাৰত হ'ব, আৰু আপোনালোকৰ টোটেল যিটো এক্সামৰ যিটো সময়, সেই এক্সামৰ সময়টো হ'ব 2 আৱাৰ্ছ বন্ধুসকল। তো 2 ঘণ্টাত আপোনালোকে এক্সামটো কমপ্লিট কৰিব লাগিব, আৰু এই এক্সামটো আপোনালোকে পেন এণ্ড পেপাৰ মোডত দিব লাগিব, লগতে ৰং এনচাৰৰ এগেইনষ্টত আপোনালোকৰ -1 অৰ্থাৎ 1/4 আপোনালোকৰ 1/4 যিটো নেগেটিভ মাৰ্ক থাকিব এই এক্সামটোত। আপুনি বি এড কমন এণ্ট্ৰেন্স টেষ্টত কিমান ৰেংক আপুনি আহিছে, কিমান ৰেংক আপুনি পাইছে, সেই ৰেংকটোৰ ওপৰতহে আপোনালোকৰ এডমিশ্যনটো হ'ব। আপুনি বি এ, বি কম, বি এছ চি যিমানেই পাৰ্চেণ্টেজ নেপাওকনো কিয়, আপুনি এই এক্সামটোত যিমান আপুনি মাৰ্কছ আপুনি কেৰি কৰিব পাৰিব, অৰ্থাৎ আপোনাৰ ৰেংক যিমানেই ভাল হ'ব আপুনি সিমানেই আপোনাৰ এডমিশ্যনটো উজু হ'ব। তো বন্ধুসকল সেইটো কাৰণে আপোনালোকে এই এক্সামটো ভালকৈ দিব, আপোনালোকক সেইটো কাৰণে মোৰ শুভেচ্ছা থাকিল, এক্সামটো ভাল হওক আপোনালোকৰ।
তোমালোকৰ আমি যদি এই জিঅ' যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড কমন এণ্ট্ৰেঞ্চৰ যিটো এপ্লিকেশ্যন ফিটো যদি আমি চাবলৈ যাওঁ, এপ্লিকেশ্যন ফি যোৱাবাৰ যিটো 1000 আছিলে, 1000 টকাৰ আছিলে যোৱাবাৰলৈকে, কিন্তু এই বৰ্ষত মই এডভাৰ্টাইজমেণ্টটো অৰ্থাৎ বি এড যিটো গুৱাহাটী ইউনিভাৰ্চিটি এডভাৰ্টাইজমেণ্টটো চাই মোৰ ভয় লাগি গ'ল। 1500 টকা, এবাৰ 500 টকা তেওঁলোকে বৃদ্ধি কৰিছে। যোৱাবাৰ লাষ্ট 1000 টকালৈকে আছিলে, কিন্তু এই বৰ্ষত তেওঁলোকে 500 টকা ইনক্ৰিজ কৰি পেলাই 1500 এপ্লিকেশ্যন ফি কৰি দিছে। কোনো ধৰণৰ এক্সাম নাই, না এছ টি, না এছ চি, না অ বি চি, কাকো ৰেহাই দিয়া নাই, সকলো কেণ্ডিডেটছৰ কাৰণে 1500। কিন্তু ইয়াত বহুত দুখ লাগি গ'ল বন্ধুসকল, যোৱাবাৰ যিটো মই দিছিলোঁ তাত 1000 আছিলে, কিন্তু এই বৰ্ষত 1500টো আমাৰ নিচিনা ষ্টুডেণ্টৰ কাৰণে বন্ধুসকল বহুতো ডাঙৰ এমাউণ্ট। কাৰণ 1500 দি পেলাই আমি যদি এক্সামটো দিওঁ আৰু এক্সামটো দি পেলাই যদি আমি ভাল ৰেংক কেৰি কৰিব নোৱাৰোঁ, ভাল ৰেংক যদি আমি ল'ব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ 1500 টকা এনেই অথলে যোৱা যেন লাগে। তো এতিয়া মোৰতো অনুভৱ হৈছে, এই বি এড বুলি কোৱাৰ লগে লগে যেন এটা আধ্যবন্ত ব্যক্তিসকলৰ কাৰণে বা আধ্যবন্ত ল'ৰা ছোৱালীসকলৰ কাৰণে যেন অনুভৱ হৈছে মোৰ। কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইমান সোনকালে যোৱাবাৰ হাজাৰ কমচে কম 50 ৰুপিজ বা 100 ৰুপিজ বা 200 ৰুপিজ তেওঁলোকে ইনক্ৰিজ কৰিব পাৰিলে হয়, 1200 বা 1100 ল'ব পাৰিলে হয়, কিন্তু তেওঁলোকে মই বুজিব পৰা নাই, তেওঁলোকে 1500 ইমান সোনকালে যোৱা এবছৰৰ ভিতৰতে 500 তেওঁলোকে ইনক্ৰিজ কৰিছে, মই তেওঁলোকৰ কথাটো বুজিব পৰা নাই। তোমালোকৰ যি কি নহওক, আমিতো এপ্লিকেশ্যন আমিতো যিহেতুকে কেণ্ডিডেটছ এক্সামটোতো দিবই লাগিব, আপুনি যিহেতু আমি যিহেতুকে এডমিশ্যনটো ল'ব লাগিব, তো সেইটো কাৰণে 1500 হ'লেও আমিতো পে' কৰিবই লাগিব। যি কি নহওক, আমি 1500 দি পেলাই এপ্লিকেশ্যন ফি 1500 দি পেলাই এডমিশ্যন এক্সামটো দিব লাগিব, আৰু সেইটো কাৰণে আমি এক্সামটোৰ কাৰণে ভাল প্ৰিপাৰেশ্যন কৰিব লাগিব যাতে আমাৰ 1500টো অথলে নাযায়। তোমালোকৰ আমি যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো বি এড এডমিশ্যনৰ কাৰণে যিটো কোৰ্চ ফিসমূহ যদি আমি চাবলৈ যাওঁ, সচৰাচৰ যিবিলাক গভৰ্মেণ্ট যিবিলাক বি এড কলেজ, সেই বি এড কলেজবিলাকত যদি আমি চান্স পাই যাওঁ, এডমিশ্যনৰ সুবিধাটো পাই যাওঁ, তেতিয়াহ'লে আমাৰ তাত ইমান খৰচ নহয়। তাত আপোনালোকৰ টোটেল 50,000 বা 60,000ৰ ভিতৰত আপোনালোকৰ টোটেল কোৰ্চ ফি আপোনালোকৰ কমপ্লিট হৈ যায়। মই মেক্সিমাম কৈছোঁ 50-60 ভিতৰত হৈ যাব লাগে। আৰু যদি আমি কিন্তু প্ৰাইভেটত যদি আমি এডমিশ্যনটো ল'ব লগা হয়, অৰ্থাৎ প্ৰাইভেট যিবিলাক ইনষ্টিটিউচন আছে, বি এড ইনষ্টিটিউচন আছে, আমি যদি তাত যদি এডমিশ্যন ল'ব লগা হয়, কিন্তু তাত বহুত আমাৰ এমাউণ্টটো বেছি হৈ যায়। কাৰণ আমি যদি তাত চাবলৈ যাওঁ, যোৱাবাৰ 70,000ৰ পৰা 80,000লৈকে হৈছিলে পাৰ ইয়াৰ এডমিশ্যনৰ কাৰণে, তো 2 ইয়াৰ্ছ হ'লেতো বহুত হৈ যাব বন্ধ। মই ভাবোঁ এইবাৰ যিটো এডমিশ্যন ফি প্ৰাইভেটবিলাকো বহুত ইনক্ৰিজ কৰিব, যিহেতুকে গুৱাহাটী ইউনিভাৰ্চিটিয়ে 500 ইনক্ৰিজ কৰিছে, 1000ৰ পৰা একেবাৰে 1500লৈ জাম্প মাৰিছে। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ যিবিলাক এফিলিয়েটেড যিবিলাক বি এড ইনষ্টিটিউচন, তেওঁলোকেও এই যিটো এডমিশ্যন ফি ইনক্ৰিজ কৰাটো স্বাভাৱিক কথা, ইনক্ৰিজ কৰিবই। তো মই ভাবোঁ প্ৰাইভেট কলেজত যদি আমি এডমিশ্যন ল'বলৈ যাওঁ, আমাৰ টোটেল কোৰ্চ ফি উইদিন 1,50,000ৰ ভিতৰত হৈ যাব লাগে। তো 1,50,000ৰ ভিতৰত মই মেক্সিমাম কৈছোঁ, তাৰ ওপৰত নাযায়, তাৰ তলতে হ'ব, 1,50,000ৰ ভিতৰতে হ'ব। তো এনেধৰণৰ আপোনালোকৰ এডমিশ্যন যিটো লোৱাৰ পাছত কোৰ্চ ফিটো মই আপোনালোকক ইতিমধ্যে জনালোঁ, এনেধৰণৰ আপোনালোকে কোৰ্চ ফিটো হ'ব পাৰে। তো এক্সাম চেণ্টাৰসমূহ মই স্ক্ৰীনশ্বট দি থৈছোঁ, আপোনালোকে চাই লওক এইবিলাক চেণ্টাৰবিলাকৰ আপোনালোকে এক্সাম হ'ব, যিবিলাক মেজৰ যিবিলাক সদৰ ঠাইবিলাকত এক্সামবোৰ হয় সচৰাচৰ এই বি এড এক্সামটো। তোমালোকৰ আমি যদি এই বি এড এক্সামটো কেতিয়া হ'ব আমি যদি চাবলৈ যাওঁ, বি এড এক্সাম তেওঁলোকে এডভাৰ্টাইজমেণ্টত কোৱা মতে অহা 7 আগষ্টত তেওঁলোকে কণ্ডাক্ট কৰিব। 5 জুলাইৰ পৰা আৰম্ভ কৰি অহা 20 জুলাইলৈকে তেওঁলোকে এপ্লিকেশ্যন প্ৰক্ৰিয়াৰ যিটো সময়সীমা বান্ধি দিছে, আৰু তেওঁলোকে 7 আগষ্টত এক্সামটো কণ্ডাক্ট কৰিব বুলি তেওঁলোকে মেনশ্যন কৰিছে এডভাৰ্টাইজমেণ্টত। তো ইয়াৰ সাল সলনি ঘটিব পাৰে, যিহেতুকে অসমত বৰ্তমান বানপানীৰ সমস্যা ঠায়ে ঠায়ে হৈ আছে, তো ইয়াৰ সাল সলনি ঘটিব পাৰে, কিন্তু তেওঁলোকে এক্সপেক্টেড ডেট এটা দিছে আৰু 7 আগষ্টৰ ভিতৰত তেওঁলোকে কণ্ডাক্ট কৰিব। তোমালোকৰ এইখিনি আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড কমন এণ্ট্ৰেঞ্চ টেষ্টৰ লগত জড়িত তথ্য। তো আপোনালোকৰ এই তথ্যটো জানি আপোনালোকৰ যদি কিছু হ'লে উপকৃত হৈছে, তেতিয়াহ'লে ভিডিঅ'টি লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাবলৈ আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।